কালি আমি একটা বিশেষ অভিযান এই সংক্রান্ত আমি চলাইছিল এই সংক্রান্ত আমার শিলচর বাইপাসত এই অভিযান চলিছিল আর অভিযান কালত আমি এখন গাড়ি গাড়ীখন হল ফোর্ট টাইটেনিয়াম এই গাড়িখনির দিনের পূর্বে মণিপুৰৰ পৰা রওনা হয়েছিল আর সেই গাড়ীখন আমি বিশেষ খবর সূত্রে আমি সেই গাড়িখনক ইণ্টাৰচেপ্ট কৰোঁ আৰু ইণ্টাৰচেপ্ট কৰি আমি যেতিয়া গাড়ীখনত তিনিজন ব্যক্তিক আমি গাড়ীখনত তেওঁলোকে আহিছিলে আৰু তিনিজন ব্যক্তিকে আমি আটক কৰোঁ আৰু আটক কৰি আমি তেওঁলোকক সোধ পোছ আৰম্ভ কৰোঁ যি তিনিজন ব্যক্তিক আমি আটক কৰিছোঁ তেওঁলোকৰ নাম আছিলে মিছ চিনলাম আৰু তেওঁৰ বয়স থাৰ্টি ছেভেন ৱাইফ অফ ছেশ্যন ঘৰ হ'ল চোৰাচান্দপুৰ দ্বিতীয়গৰাকী মহিলা আছিলে তেওঁৰ নাম মহমুন্দা এলিয়াছ এবেম থাৰ্টি টু বয়স আৰু তেওঁৰ হ'ল হাজ তেওঁৰ হাজবেণ্ডৰ নাম হ'ল শ্বাহৰুখ আলী ভেলা বৰপেটা আৰু তৃতীয়জন ব্যক্তি হ'ল শ্বাহৰুখ আলী ছান অফ চাদেক আলী ৰেচিডেন্স অফ ভেলা বৰপেটা এই তিনিজন ব্যক্তিক আমি আটক কৰি সোধ পোছ আৰম্ভ কৰোঁ আৰু সোধ পোছ কালত আমি সেই গাড়ীখনৰ পৰা বিশেষভাৱে নিৰ্মিত ছেক্ৰেট চেম্বাৰৰ পৰা আমি এশ পাঁচটা চাবোনৰ বাকচত সন্দেহজনকভাৱে হিৰইন কঢ়িয়াই লৈ যোৱা অৱস্থাত আমি এশ পাঁচটা চাবোনৰ বাকচ জব্দ কৰিবলৈ সক্ষম হ'ম আৰু জব্দ কৰাৰ পাছত আমাৰ যি প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াৰ পথে আমি এই সামগ্ৰীখিনিক ড্ৰাগ ডিটেকশ্যন কিটৰ জৰিয়তে আমি পৰীক্ষণ কৰোঁ আৰু পৰীক্ষণৰ ফালত সম্পূৰ্ণৰূপে পজিটিভ ৰিপ্লাই পোৱাৰ পাছত আমি গোটেই সামগ্ৰীখিনিক আমি আইন আইনৰ মতে আমি চিজ কৰোঁ আৰু তাক যাৱতীয় পৰীক্ষণৰ বাবে পৰৱৰ্তী পৰ্যায়ৰ বাবে যিখিনি কৰিব লাগে মাননীয় মাননীয় আদালতলৈ প্ৰেৰণ কৰিবলৈ আমি তৎপৰ হওঁ আৰু এই সংক্ৰান্তে আমি যোৰ তদন্ত আৰম্ভ কৰোঁ আৰু এই এশ পাঁচটা যি চাবোনৰ বাকচ আছিলে এই চাবোনৰ বাকচত যি সামগ্ৰী নিচাযুক্ত সামগ্ৰী শিৰলিন আছিলে তাৰ ওজন এক দশমিক দুই তিনি কিলোগ্ৰাম মানে এক কেজিতকৈ বেছি ইয়াত আমি হিৰোইন নিচাযুক্ত সামগ্ৰী আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু এই নিচাযুক্ত সামগ্ৰীখিনিৰ চোৰাং বজাৰত ইয়াৰ যি মূল্য ই চাৰে ছয় কোটিতকৈ অধিক হ'ব গতিকে আমি গোটেই সামগ্ৰীখিনি জব্দ কৰি আমি জোৰ তদন্ত আৰম্ভ কৰোঁ আৰু জোৰ তদন্ত আৰম্ভ কালত যি যিটো আমি ফ'ৰ্ড টাইটেনিয়াম গাড়ী আমি জব্দ কৰিছিলোঁ সেই গাড়ীখনৰ নাম্বাৰ হৈছে এছ টুৱেণ্টি ছিক্স এ টু ফাইভ ডাবল টু সেই গাড়ীখনকো আমি আইনৰ প্ৰক্ৰিয়াৰ মাজেদি আমি সেইটো আমি জব্দ কৰোঁ বা চিজ কৰোঁ আৰু গোটেইখিনি যি যি প্ৰক্ৰিয়া আছিলে সেই প্ৰক্ৰিয়াত আমি ইণ্ডিপেণ্ডেণ্ট উইটনেছৰ যি উপস্থিতিত আমি গোটেই সামগ্ৰী গোটেই সামগ্ৰীখিনি আমি চিজ কৰোঁ আৰু আমি দূৰ তদন্ত আৰু চলাই গৈছোঁ যে ইয়াৰ লগত সম্পৰ্কিত হৈ থকা আপৱাৰ্ড লিংকেট আৰু ফৰৱাৰ্ড লিংকেজেট যি আছে তাক ইষ্টাব্লিছ কৰি তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আইনগ্ৰস্ত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছোঁ প্ৰাৰম্ভিক তদন্ত কালত দেখা গৈছে যে গোটেই সামগ্ৰীখিনি চুবুৰীয়া ৰাজ্যৰ পৰা তেওঁলোকে কঢ়িয়াই লৈ আহিছিলে আৰু কঢ়িয়াই লৈ আহি আমাৰ জিলাৰ মাধ্যমেৰে জিলাৰ এটা ট্ৰেঞ্জিট পইণ্ট হিচাপে লৈ ইয়াৰ পৰা বেলেগ ৰাজ্যলৈ লৈ যোৱাৰ তেওঁলোকৰ পৰিকল্পনা আছিলে গতিকে এই যি আমাৰ তদন্ত আছে তদন্ত এতিয়াও আমাৰ অব্যাহত আছে আৰু তেওঁলোকৰ আৰু যি যি তথ্য আমি মোকৰ্দমা সংক্ৰান্ত আমি ৰুজু কৰি মোকদমা সংক্ৰান্তত আমি যি লাভ কৰিম এই সকলোবোৰ লোকৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা আমি গ্ৰহণ কৰিম